সংবাদৰ ভিত্তিত আমি গম পাব পাৰোঁ যে লখিমপুৰৰ পৰা কেইজনমান ব্যক্তিয়ে এইটো ডুপ্লিকেট ফোন বিক্ৰীৰ উদ্দেশ্যে তো ৰঙিয়াত বাহৰ পিটি আছিলে বুলি আমি জানিব পাৰোঁ। তো তেনেস্থলত আমি তেওঁলোকৰ টাৱাৰ লোকেশ্যন লৈ আমি ৰঙিয়াৰ ষ্টেচনৰ কাষৰ পৰা তেওঁলোকক আমি কৰায়ত্ব কৰোঁ আৰু তেওঁলোক এটা ঘৰত ভাড়া দিয়া হিচাপে আছিলে আৰু তেওঁলোক ছয়জন আছিলে, টোটেল ছয়জন। তেওঁলোক নৰ্থ লখিমপুৰৰ আছিলে, গুলজাৰ হুছেইন বুলি এজন আছিলে আৰু আইনুদ্দিন আছিলে, মফিজুদ্দিন ৰহমান, মতিবুৰ ৰহমান, ছাদ্দাম হুছেইন আৰু আমিৰ হুছেইন। এটা ডুপ্লিকেট সোণৰ যীশু খ্ৰীষ্টৰ মূৰ্তি এটা পোৱা গৈছে আৰু এখন সোণৰ নাও পোৱা গৈছে, হয়। আৰু তেওঁলোকৰ এ টি এম পইচা অলপ পোৱা গৈছে, মোবাইল পাইছিল, হয় মোবাইল আছিলে, মোবাইল তেওঁলোকৰ লগত ছয় সাতটামান হ'ব। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।